আজি আপোনালোকৰ আগত ৰুবিক্স কিউবটো সলভ কৰিবলৈ চেষ্টা কৰিম। দেখা পাইছে আপোনালোকে ৰুবিক্স কিউবটো, মই প্ৰথমতে আনসলভ কৰি লৈছোঁ। ইতিমধ্যে আনসলভ হৈ গৈছে কিউবটো আৰু অলপ আনসলভ কৰিছোঁ। এতিয়া মই সলভ কৰিবলৈ চেষ্টা কৰিম, 1 মিনিটৰ পৰা সলভ কৰিবলৈ চেষ্টা কৰিম। লেটছ ষ্টাৰ্ট। ফিফটি 8ত কমপ্লিট কৰিছোঁ, অৰ্থাৎ 1 মিনিট 2 মিনিটমান প্ৰয়োজন হোৱা নাই। 1 মিনিট 58 ছেকেণ্ডতে মই সলভ কৰিছোঁ। আপোনালোকেও সলভ কৰিব পাৰিব। কেনেকৈ সলভ কৰিব যদি জানিব বিচাৰে তেন্তে আপোনালোকে লাইক কৰিব ভিডিঅ'টো। মই নেক্সট ভিডিঅ'ত আপোনালোকৰ বাবে কেনেকৈ সলভ কৰিব লাগে এই সন্দৰ্ভত ভিডিঅ'টো বনাবলৈ চেষ্টা কৰিম। ইজি মেথডত কেনেকৈ সলভ কৰিব কমেণ্ট কৰিব। যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক শ্বেয়াৰ কৰিবলৈ পাহৰি নাযাব। ধন্যবাদ।